नमस्कार এই মুহূৰ্তত আজি হন্দিয়া ৰাজ্যখনৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আৰু এনেকুৱা খবৰসমূহ নিতৌ পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি এই ভিডিঅ'টিত একোটাকৈ লাইক কৰিবলৈ নাপাহৰিব আজি হন্দিয়া প্ৰথমটো এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে অসমত এদিনতে 195 জন কৰোনা আক্ৰান্ত পোৱা গৈছে কেৱল গুৱাহাটীতে 104 গৰাকী লোক কৰোনা পজিটিভ হৈছে এই মুহূৰ্তত এটা ভয়ংকৰ খবৰ আহি পৰিছে ৰাজ্যবাসীৰ বাবে অসমত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কৰোনা দ্বিতীয় লহৰৰ সংক্ৰমণে আজি এদিনতে অসমত আক্ৰান্ত হৈছে 195 গৰাকী লোক ইয়াৰে কেৱল কামৰূপ মহানগৰ জিলাতে সৰ্বাধিক 104 গৰাকী লোক আক্ৰান্ত হৈছে আনহাতে ডিব্ৰুগড়ত আক্ৰান্ত হৈছে 19 গৰাকী কামৰূপ গ্ৰাম্য জিলাত 16 গৰাকী আৰু তিনিচুকীয়াত 12 গৰাকী আক্ৰান্ত হৈছে বুধবাৰে অসমত মুঠ সক্ৰিয় কৰোনা আক্ৰান্তৰ সংখ্যা হৈছে গৈ 847 গৰাকী মঙলবাৰে অসমত আক্ৰান্ত হৈছিল 92 গৰাকী লোক আৰু কৰোনাত মৃত্যু হৈছিল 2 জনৰ উল্লেখ যে বিগত কেইদিনমান ধৰি ক্ৰমান্বয়ে বাঢ়ি আছে কৰোনা আক্ৰান্তৰ সংখ্যা 5 এপ্ৰিলত আক্ৰান্তৰ সংখ্যা আছিল 70 গৰাকী 4 এপ্ৰিলত আক্ৰান্ত হৈছিল 69 গৰাকী আৰু মৃত্যু হৈছিল 2 জনৰ 3 এপ্ৰিলত আক্ৰান্ত হৈছিল 68 গৰাকী 2 এপ্ৰিলত আক্ৰান্ত হৈছিল 63 গৰাকী আৰু 1 এপ্ৰিলত আক্ৰান্ত হৈছিল 58 গৰাকী আৰু মৃত্যু হৈছিল 2 গৰাকীৰ 1 এপ্ৰিলৰ পৰা এসপ্তাহত অসমত আক্ৰান্ত হৈছে 615 গৰাকী লোক আৰু এই মুহূৰ্তত দ্বিতীয়টো এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে 11 এপ্ৰিলৰ পৰা চৰকাৰী আৰু ব্যক্তিগত কৰ্মস্থানত উপলব্ধ হ'ব কৰোনা টীকাকৰণৰ সুবিধা এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে দেশত ব্যাপক কৰোনা ৰোগীৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় চৰকাৰে টীকাকৰণৰ পৰিসৰ অধিক সম্প্ৰসাৰিত কৰাৰ সিদ্ধান্ত লৈছে বুধবাৰে কেন্দ্ৰীয় চৰকাৰে জনাইছিল যে 11 এপ্ৰিলৰ পৰা চৰকাৰী আৰু ব্যক্তিগত কৰ্মস্থানত গভৰ্ণমেণ্ট প্ৰাইভেট ৱৰ্ক প্লেচ টীকাকৰণ সুবিধা আৰম্ভ কৰা হ'ব অৱশ্যে এই সুবিধাৰ অধীনত কেৱল 45 বছৰৰ অধিক বয়সৰ লোকক টীকাকৰণ কৰা হ'ব চৰকাৰে কৈছে যে 45ৰ পৰা 59 বছৰ বয়সৰ এটা বৃহৎ অংশ ব্যক্তিগত আৰু চৰকাৰী কাৰ্যালয়ত কাম কৰি আছে তেওঁলোকক কাৰ্যালয়ৰ ভিতৰত টীকাকৰণৰ সুবিধা দিয়া উচিত এই টীকাকৰণৰ পৰিসৰ বহল কৰিব আৰু বৃহৎ অংশক লোকক কোভিড কেন্দ্ৰলৈ যোৱাৰ পৰা সকাহ দিব আৰু চৰকাৰে ইয়াৰ বাবে কিছুমান নিৰ্দেশনাও জাৰি কৰিছে 100ৰো অধিক হিতাধিকাৰী থকা কাৰ্যালয়ত কোভিড কেন্দ্ৰ স্থাপন কৰি টীকাকৰণ কৰা হ'ব এই কৰ্মস্থানবোৰ জিলাসমূহৰ ডিএমৰ নেতৃত্বত জিলা টাস্ক চিনাক্ত কৰিব ইয়াৰ উপৰি নিগম আয়ুক্তৰ নেতৃত্বত নগৰীয়া টাস্ক ফৰ্চে এনে স্থান চিনাক্ত কৰিব হিতাধিকাৰী পঞ্জীয়নৰ পৰা টীকাকৰণলৈকে টীকাকৰণৰ সমগ্ৰ প্ৰণালী নোডেল বিষয়াজনে চোৱা চিতা কৰিব আনহাতে চৰকাৰে স্পষ্ট কৰি দিছে যে কৰ্মক্ষেত্ৰত কোনো বাহিৰৰ লোকক টীকাকৰণ কৰা নহ'ব স্বাস্থ্য সচিব ৰাজেশ ভূষণে ৰাজ্য আৰু কেন্দ্ৰশাসিত অঞ্চললৈ লিখা এখন পত্ৰত তেওঁলোকক এই সন্দৰ্ভত সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিবলৈ কৈছে পত্ৰখনৰ মতে কোভিড টীকাকৰণৰ বাবে বাছনি কৰা যিকোনো কাৰ্যালয়ৰ এজন জ্যেষ্ঠ বিষয়াই নোডেল বিষয়া হিচাপে কাম কৰিব জিলাখনে ইয়াৰ কাৰ্যালয়ৰ সকলো হিতাধিকাৰী টীকাকৰণ নিশ্চিত কৰিবলৈ স্বাস্থ্য বিভাগৰ সৈতে সমন্বয় স্থাপন কৰিব পত্ৰখনত স্পষ্টকৈ কোৱা হৈছে যে সকলো হিতাধিকাৰীৰ বাবে কো উইন এপত পঞ্জীয়ন কৰাটো অতি গুৰুত্বপূৰ্ণ আৰু ইফালে বুধবাৰে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হৰ্ষবৰ্ধনে মহাৰাষ্ট্ৰৰ কৰোনা টীকাকৰণ সন্দৰ্ভত কৰা দাবীক দায়িত্বহীন বুলি প্ৰত্যাখ্যান কৰে দৰাচলতে মহাৰাষ্ট্ৰই 18 বছৰতকৈ অধিক বয়সৰ সকলো লোকৰ টীকাকৰণৰ কথা কৈছিল এই সন্দৰ্ভত স্বাস্থ্যমন্ত্ৰীয়ে পৰিসংখ্যা প্ৰদান কৰি কয় যে মহাৰাষ্ট্ৰত অগ্ৰাধিকাৰৰ ভিত্তিত বাছনি কৰা লোকসকলে এতিয়াও সম্পূৰ্ণ টীকাকৰণ কৰা নাই তেওঁ যুক্তি দিছিল যে এই মুহূৰ্তত টীকাকৰণৰ আধাৰ হৈছে মৃত্যুৰ হাৰ হ্ৰাস কৰা ভেকচিনৰ চাহিদা আৰু যোগদানৰ প্ৰতি লক্ষ্য ৰাখি অগ্ৰাধিকাৰ নিৰ্ধাৰণ কৰাটো অতিকৈ গুৰুত্বপূৰ্ণ স্বাস্থ্যমন্ত্ৰীয়ে মহাৰাষ্ট্ৰ আৰু ছত্তীশগড় চৰকাৰক কৰোনাৰ বিৰুদ্ধে লোৱা পদক্ষেপৰ বাবে সমালোচনা কৰিছিল আৰু এই মুহূৰ্তত আকৌ এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে পুনৰ সৰব হৈ উঠিল ৰাহুল গান্ধী আজি ৰাহুল গান্ধীয়ে খৰচা পে চৰ্চা কৰাৰ প্ৰয়োজন বুলি ক'লে এই মুহূৰ্তত খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে বৃহস্পতিবাৰে পুনৰ কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে সমালোচনাত মুখৰ হয় গান্ধীয়ে প্ৰশ্ন কৰে যে যি সময়ত আন্তঃৰাষ্ট্ৰীয় বজাৰত তেলৰ মূল্য কমিবলৈ ধৰিছে তেনেস্থলত ঘৰুৱা তেলৰ মূল্য
কিয় বৃদ্ধি হৈ আছে। আনহাতে হিন্দীত লেখা এটা টুইটারৰ দ্বাৰা তেওঁ এই প্ৰশ্ন উত্থাপন কৰিছে, চৰকাৰে কৰ আৰোপ কৰাৰ বাবে তেলৰ মূল্য বৃদ্ধি হোৱা বুলি গান্ধীয়ে কৈছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কিয় এই বিষয়ে আলোচনা কৰা নাই। আৰু ইপিনে তেলৰ মূল্য বৃদ্ধি হৈ থকাৰ ফলত গাড়ীত তেল ভৰোৱাটো এটা পৰীক্ষাৰ দৰে হৈ পৰিছে বুলি তেওঁ কয়। আনহাতে মোদীৰ শেহতীয়া অনুষ্ঠান পৰীক্ষা পে চৰ্চাৰ পেৰডি কৰি গান্ধীয়ে কয় যে খৰচা পে চৰ্চাও কৰিব লাগে, অৰ্থাৎ খৰচৰ ওপৰতো চৰ্চা হ'ব লাগে। উল্লেখযোগ্য যে আন্তঃৰাষ্ট্ৰীয় বজাৰত তেলৰ মূল্য কমা সত্ত্বেও ভাৰতৰ ঘৰুৱা মূল্যৰ হাৰ একেধৰণেই আছে। আনহাতে কেন্দ্ৰ আৰু ৰাজ্য উভয় চৰকাৰে কৰ আৰোপ কৰাৰ বাবে দেশৰ বিভিন্ন ৰাজ্যত ভিন ভিন মূল্যত তেল বিক্ৰী কৰা হৈছে। বৰ্তমান দিল্লীত প্ৰতি লিটাৰ পেট্ৰলৰ দাম 90.56 টকাৰ বিপৰীতে ডিজেল বিক্ৰী কৰা হৈছে 80.88 টকাত। আৰু এই মুহূৰ্তত আকৌ এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে। কাইলৈৰ পৰা IPL উদ্বোধনী মেচত কোহলি আৰু ৰোহিত শৰ্মাৰ মুখামুখি। মহামাৰী COVID-19ৰ দ্বিতীয়টো ঢৌৱে সমগ্ৰ দেশত আতংকৰ সৃষ্টি কৰাৰ সময়তে শুকুৰবাৰৰ পৰা আৰম্ভ হ'ব বিশ্বৰ সবাতোকৈ ঐশ্বৰ্যশালী ক্ৰিকেট লীগ IPL। প্ৰায় দুমাহ জুৰি চলিবলগীয়া প্ৰতিযোগিতাখনলৈ মহামাৰীয়ে বাৰম্বাৰ অনিশ্চয়তা কঢ়িয়াই আনিছে, যদিও সফলতাৰে IPL আয়োজন কৰিবলৈ সাজু হৈছে BCCI। বিশ্বৰ আটাইতকৈ ধনী ক্ৰিকেট সংস্থাটোৱে ঐশ্বৰ্যশালী T20 লীগ নিৰ্বিঘ্নে আয়োজন কৰিবলৈ সকলো সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে। BCCIৰ মুৰব্বী সৌৰভ গাংগুলীয়ে আজি IPLৰ প্ৰস্তুতি সন্দৰ্ভত কয় যে বিগত বৰ্ষটো মহামাৰী কৰোণা ভাইৰাছে IPLত বেকাত জন্মাইছিল, কিন্তু BCCI ডুবাইত প্ৰতিযোগিতাখন সফলতাৰে আয়োজন কৰিলে আৰু এইবাৰে বৰ্ডে IPL নিৰ্বিঘ্নে আয়োজন কৰিব পাৰিব বুলি আত্মবিশ্বাসী। উল্লেখ্য যে IPLৰ প্ৰথম লেগৰ 10খনকৈ মেচ অনুষ্ঠিত হ'বলগীয়া মুম্বাইত মহামাৰী কৰোণা ভাইৰাছে ভয়াৱহ ৰূপ ধাৰণ কৰাত BCCI বিপদৰ সন্মুখীন হৈছে। আৰু আনহাতে IPLৰ প্ৰাক মুহূৰ্তত কৰোণাৰ প্ৰকোপ অস্বাভাৱিক হাৰত বৃদ্ধি পোৱাত BCCI অস্বস্তিৰ সন্মুখীন হৈছে, যদিও গাংগুলীৰ নেতৃত্বত নিৰ্ধাৰিত সূচী অনুসৰি মুম্বাই ৱাংখেড় ষ্টেডিয়ামত আটাইকেইখন মেচ আয়োজন কৰিবলৈ প্ৰস্তুতি চলাইছে। ঐতিহ্যমণ্ডিত ৱাংখেড় ষ্টেডিয়ামত 10-25 এপ্ৰিলৰ ভিতৰত IPLৰ 10খনকৈ মেচ অনুষ্ঠিত হ'ব। আৰু ইফালে শুকুৰবাৰে চেন্নাইৰ MS চিদাম্বৰম ষ্টেডিয়ামত উদ্বোধনী মেচত মুখামুখি হ'ব ৰোহিত শৰ্মাৰ মুম্বাই ইণ্ডিয়ানছ আৰু বিৰাট কোহলিৰ ৰয়েল চেলেঞ্জাৰ বাংগালুৰু। দুয়োটা দলৰে শিবিৰত COVID-19ৰ আতংক বিৰাজ কৰিছে, যদিও BCCIৰ স্বাস্থ্যবিধি অনুসৰণ কৰি প্ৰতিগৰাকী খেলুৱৈ IPLলৈ পূৰ্ণোদ্যমে সাজু হৈ উঠিছে। আৰু আনহাতে মন কৰিবলগীয়া যে যোৱাবাৰৰ দৰে এইবাৰো IPL দৰ্শকশূন্য ষ্টেডিয়ামত অনুষ্ঠিত হ'ব। আৰু এই মুহূৰ্তত আকৌ এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে ৰাজ্যবাসীৰ বাবে। নিৰ্বাচন গ'ল অধিক ছিৰিয়াছ হৈ পৰিল, স্বাস্থ্যমন্ত্ৰী আৰু বিহু পালন কৰাত বান্ধি দিলে এইবোৰ নিয়ম। এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে ৰাজ্যবাসীৰ বাবে। ৰাজ্যত 3টা পৰ্যায়ৰ নিৰ্বাচনৰ অন্ত পৰিল। ৰাজনৈতিক দলসমূহে হাজাৰ হাজাৰ লোকৰ উপস্থিতিত সভা সমিতি অনুষ্ঠিত কৰিলে। নিৰ্বাচনী প্ৰচাৰৰ খুমখুমীয়াত কৰোণাৰ কথা পাহৰি পেলাইছিল স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আনকি অসমত মাস্ক পিন্ধিবলগীয়া পৰিস্থিতি অহা নাই বা তেওঁ নিজেও মাস্ক নিপিন্ধাকৈ গোটেইখন ঘূৰে ফুৰে বুলি দাম্ভিকতাৰে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ আগত মন্তব্য দিছিল। কিন্তু নিৰ্বাচনী প্ৰচাৰ বা 3টা পৰ্যায়ৰ ভোটগ্ৰহণ অন্ত পৰাৰ পাছতেই অধিক ছিৰিয়াছ হৈ পৰিছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। বহাগ বিহু অসমৰ ৰাইজে অতি সুন্দৰকৈ অনুষ্ঠিত কৰিব পাৰিব বুলি ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত এক সংবাদমেল সম্বোধন কৰি মন্ত্ৰীগৰাকীয়ে কেতবোৰ নীতি নিয়মৰ কথা গাইডলাইন আকাৰত প্ৰকাশ কৰাৰ কথা উল্লেখ কৰে। নিৰ্বাচনী প্ৰচাৰৰ সময়ত প্ৰিয় নেতাগৰাকীক ওচৰৰ পৰা চাবলৈ জনতাই ভিৰ কৰিছিলহি। তেতিয়া তেওঁলোকে কোনো ধৰণৰ কোভিড প্ৰট'কল মানি চলা নাছিল, কোনো ধৰণৰ সামাজিক দূৰত্ব দেখা পোৱা নগৈছিল। আনকি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়েও হাজাৰ হাজাৰ মানুহৰ উপস্থিতিত সভা অনুষ্ঠিত কৰাৰ লগতে তেওঁৰ জনপ্ৰিয় প্ৰদৰ্শনৰ বাবে প্ৰায় সকলোবোৰ সমষ্টিতে ৰোড শ্ব' কৰিছিল, য'ত নেকি তেওঁ প্ৰদৰ্শন কৰিছিল কোভিডক লৈ তেওঁ কোনো প্ৰকাৰে চিন্তিত নহয়। কিন্তু নিৰ্বাচন পাৰ হৈ যোৱাৰ পাছতেই অসমীয়াৰ বাপতি সাহোন বহাগ বিহুৰ অহাৰ লগে লগে হঠাৎ অধিক ছিৰিয়াছ হৈ পৰিল স্বাস্থ্যমন্ত্ৰীগৰাকী। আৰু বিহু পালনৰ ক্ষেত্ৰত সামাজিক দূৰত্বৰ কথা উল্লেখ কৰিলে মন্ত্ৰীগৰাকীয়ে।
আনহাতে বিহু কেনেকৈ পালন কৰিব লাগে তাৰ এখন এছঅপি প্ৰস্তুত কৰা হ'ব বুলি উল্লেখ কৰি মন্ত্ৰী অৰমে সংবাদমেলত কয় যে ৰাতি 12 বজালৈকে বিহু অনুষ্ঠিত কৰিব লাগে। বিহু কমিটিয়ে চকীসমূহ সামাজিক দূৰত্ব মানি সজাব লাগে। অৱশ্য কোনো ধৰণৰ লকডাউন বা নাইট কাৰ্ফিউ অসমত নহয় বুলি উল্লেখ কৰে হিমন্ত বিশ্ব শৰ্মাই। স্বাস্থ্যমন্ত্ৰীগৰাকীৰ মতে বিহুটো যাতে সুকলমে অনুষ্ঠিত কৰিব পাৰে তাৰ বাবে দৈনিক 1,00,000কৈ কোভিড টেষ্ট কৰোৱা হ'ব। মন্ত্ৰীগৰাকীৰ নিজ মুখেৰে প্ৰকাশ পোৱা তথ্য অনুসৰি নিৰ্বাচনৰ পূৰ্বে দৈনিক 7,000ৰ পৰা 8,000 কোভিড টেষ্ট কৰোৱা হৈছিল আৰু আজিৰে পৰা 35,000 টেষ্ট কৰোৱাৰ ব্যৱস্থা কৰা হ'ব আৰু পৰ্যায়ক্ৰমে দৈনিক 1,00,000 টেষ্ট কৰোৱা হ'ব যাতে বিহুটো সুকলমে অনুষ্ঠিত কৰিব পাৰে। সাধারণ মানুহৰ মনত প্ৰশ্ন হৈছে যে নিৰ্বাচনী প্ৰচাৰত কৰোনা নহয় নেকি বা বিহু অনুষ্ঠিত কৰিলেহে কৰোনা হ'ব নেকি। নিৰ্বাচনী প্ৰচাৰত সামাজিক দূৰত্বৰ কথা উল্লেখ নকৰা মন্ত্ৰীজনে বিহুৰ সময়তে কিয় সামাজিক দূৰত্বৰ কথা উল্লেখ কৰিলে? তো বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো ইমানতে অন্ত পেলাইছোঁ। এনেকুৱা নিউজবোৰ নিতৌ পাবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব।